Oy ba? Tayo music ka tayo kumanta. Kakan sa bubune ko ite. Ay tumak ko tayo ni sila. Iba. Oy ba kusing ko? Oh, kumpara. Oh, tayo kusing ko ni ka. Iba, kini ako ay kusing ko. Lati po ay tayo. প্রতিভাটক ছোৱালী আছিলে আৰু বহুত মৰমীয়াল আছিলে তো বহুত দুখ লাগিছে তেখেতৰ এনেকুৱা হোৱা হঠাতে আৰু সৰু পৰা পোৱা এখন কলেজত তো সেইকাৰণে যথেষ্ট দুখ লাগিছে তেজস্বিতা আমাৰ কাৰণে বৰ মৰমৰ আছিলে আজি আইলেন একাডেমীৰ প্ৰাৰ্থনা সভাখন উকা হৈ যাব তাই নাটকৰ কাৰণে তাই য'তে আছে তাই আত্মাই শান্তি লাগে কৈছোঁ আৰু তাই বৰ অমায়িক আছিলে কোনোদিন ক্লাছত মানে কোনো মানে অভদ্ৰামী বা একো কথা আমাৰ আমি যি কওঁ তাকেই শুনে মানে তাই কেতিয়াও মানে আমাৰ অবাধ্য হোৱা কেতিয়াও নাছিলে তাই আমি এগৰাকী সম্পদ হেৰুৱালোঁ আচলতে তাই বহুত অমায়িক ভদ্ৰ নম্ৰ স্বভাৱৰ ছোৱালী আছিলে তাই তাইক হেৰুৱাই আমি বহুত মৰ্মাহত হৈ পৰিছোঁ এনেকুৱা এটা প্ৰতিভা অকালে তাই মৰহি গৈছে তাৰ বাবে আমি বহুত মৰ্মাহত প্ৰতিদিনে উপলব্ধি কৰিম তাইক অনুভৱ কৰিম তাইক আমাৰ অন্তৰত সদায় জীয়াই ৰাখিবলৈ চেষ্টা কৰিম তাইক যিমানখিনি দূৰ জানিছিলোঁ তাই এগৰাকী অমায়িক ছোৱালী আছিল তাই সকলোকে যি মান্যানুসাৰে ব্যৱহাৰ কৰিছিল তাইক মই শেষত তাই যেতিয়া বিহু প্ৰগ্ৰেম কৰিছিল তেতিয়া তাই কৈছিলোঁ কোন তোমাৰ প্ৰগ্ৰেম মই চাইছিলোঁ মেম মোৰ গা বেয়া হৈছিল ন পাঁচটা প্ৰগ্ৰেম হৈছিল মই পাঁচটা প্ৰগ্ৰেমৰ এটাত মই পৰি গৈছিলোঁ মই বোলো ট্ৰিটমেণ্ট কৰিছানে বোলে কৰিলোঁ কিন্তু তাইক মানে আচলতে ইমান বেছি বেয়া হৈছিল বুলি নাজানিছিলোঁ আমি
কিন্তু এটা কৰিম, তাই য'তেই থাক শান্তিয়ে থাক, আমি এটা যোগ্য সম্পদ হেৰুৱাই পেলালোঁ। জনচিতা মাজুলী বা অসমবাসীৰ কাৰণে যি নহওক, আমাৰ কাৰণে তাই কিন্তু অতি মৰমৰ এগৰাকী ছাত্ৰী। প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী আমাৰ কাৰণে অত্যন্ত মৰমৰ। তাৰ ভিতৰত কিছুমান বিশেষ বিশেষ ছাত্ৰ ছাত্ৰীয়ে কিন্তু বিশেষ স্থান দখল কৰে তেওঁলোকৰ নিজৰ প্ৰতিভাৰ যোগেদি, আৰু সেই বিশেষ প্ৰতিভাৰ বিজয় তেনেকুৱা এজন ছাত্ৰ ছাত্ৰীৰ ভিতৰত এগৰাকী ছাত্ৰ ছাত্ৰী তেজস্বিতা আছিল। গতিকে দুৰ্ভাগ্যজনকভাৱে তেজস্বিতাক হেৰুৱাব লগা হ'ল। তেজস্বিতাই নহয় দেই, আমাৰ বিদ্যালয়ৰ পৰা আজি প্ৰায় দুবছৰৰ ভিতৰত কোভিডৰ সময়ৰ পৰা তিনিগৰাকী ছাত্ৰ আমি হেৰুৱাইছোঁ। তিনিগৰাকী অভিলাষ বৰা, নমিতা পায়েং আৰু তেজস্বিতা বৰুৱা। আৰু তিনিগৰাকী ছাত্ৰ ছাত্ৰীয়ে কিন্তু অভিযোগ মতে যে মানে অভিভাৱকৰ অভিযোগ মতে তেওঁলোকে উপযুক্ত চিকিৎসা পোৱা নাছিল। সেই উপযুক্ত চিকিৎসাৰ অভাৱত যদি এনেকৈ আমাৰ ছাত্ৰ ছাত্ৰীয়ে হেৰাই থাকিব লগা হয়, যদি তেজস্বিতা আজি গুৱাহাটী বা যোৰহাট থাকোঁতে নুঢুকালহেঁতেন, যদি তেজস্বিতা যোৰহাটৰ হ'লহেঁতেন তাই নুঢুকায়, যদি গুৱাহাটী হ'লহেঁতেন নুঢুকায়, যদি লখিমপুৰ হ'লহেঁতেন নুঢুকায়, মাজুলী হোৱাৰ কাৰণে ঢুকাল, তেতিয়া এইটো কিমান ধৰণৰ দুৰ্ভাগ্যজনক কথা হ'ব। তেতিয়া মাজুলীখন কি হৈছে তেতিয়াহ'লে? গতিকে চৰকাৰে অন্ততঃ, আমি এখন গণতান্ত্ৰিক দেশৰ নাগৰিক, ভাৰতবৰ্ষৰ অন্যান্য দেশৰ জেগাৰ নাগৰিকৰ যি অধিকাৰ আছে, সেই অধিকাৰ আমাৰো আছে, কৰ্তব্য আমাৰো আছে, আমি একেধৰণে আছোঁ। গতিকে চৰকাৰে অন্ততঃ এনে ব্যৱস্থাটো কৰক, আমাক মিনিমাম এটা সুবিধা দিয়ক, আমাৰ ইয়াৰ পৰা কমিউনিকেশ্যন ব্যৱস্থা উন্নত কৰক। কমিউনিকেশ্যন উন্নত নকৰিলে কোনো ককাৰে আমি বাচিব নোৱাৰিম।